এটা পঁচিছ হাজাৰ টকাৰ সাহাৰ্য ৰাজ্য চৰকাৰৰ পৰা লগে লগে তেওঁলোকে লাভ কৰিব আপোনালোকে এই যিখন ফৰ্ম দেখিবলৈ পাইছে এইখন ফৰ্ম ফিল আপ কৰিলে কিন্তু আপোনালোকে যিসকল মহিলা আছে এই মহিলাসকলে পঁচিছ হাজাৰকৈ টকা এককালীন লাভ কৰিব ইয়াৰ লগতে প্ৰতি মাহতে টকা লাভ কৰি থাকিব তো কোনসকল মহিলাই এই আঁচনিৰ বাবে আবেদন কৰিব পাৰিব বা এই আঁচনিটো কি বা কেনেকৈ আপোনালোকে টকা লাভ কৰি থাকিব সকলো বিষয়বস্তু আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব সেয়াই আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব ইয়াতে চাওক আপোনালোকে দেখিবলৈ পাইছে সকলোৰে সৈতে সকলো বিষাক ইন্দ্ৰিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ অধীনত পঁচল্লিছ বছৰ অনুৰোধ স্বামীহীন মহিলাসকলক তেওঁলোকক পৰিয়ালৰ সহায়ৰ বাবে তৎকালীনভাৱে পঁচিছ হাজাৰ টকা এককালীন সাহাৰ্য প্ৰদান কৰাৰ লগতে তেনে মহিলাৰ বেংক একাউণ্টত প্রতি মাহে তিনিশ টকাকৈ পোনপটীয়াভাৱে ধন জমা দিয়াৰ ব্যৱস্থা কৰা হ'ব দাসৰ চাপে নিশ্চয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি ঘোষণা কৰিলে সেই বিষয়ে জানিব পাৰিলে লগতে ইয়াতে কি উল্লেখ কৰা আছে সেই বিষয়েও জানিব পাৰিলে ত' এই আঁচনিটো হ'ল ইন্দ্ৰামীৰ হাৰজনীন বিধৱা পেঞ্চন আঁচনি আৰু যিসকল নেকি বিধৱা মহিলা আছে সেইসকলক কিন্তু এই আঁচনিৰ জৰিয়তে এককালীন পঁচিছ হাজাৰ টকা দিয়া হ'ব ইয়াৰ লগতে প্ৰতি মাহতে কিন্তু আপোনালোকে তিনিশকৈ টকা পাই থাকিব গতিকে আপোনালোকে এই আঁচনিৰ বাবে কেনেকৈ আবেদন কৰিব পাৰিব সেই বিষয়ে মই আপোনালোকক জনাই দি আছোঁ পোনপ্ৰথমতে আপোনালোকৰ বাবে ভিডিঅ'টো ডিছক্ৰিপশ্যনত মই এই ফৰ্মটো লিংক দি থৈছোঁ আপোনালোকে তাৰ পৰা ফৰ্মটো ডাউনল'ডিং কৰি প্ৰিণ্ট আউট কৰি ল'ব প্ৰিণ্ট আউট কৰাৰ পিছত আপোনালোকে অতি সহজতে আবেদন কৰিব পাৰিব এইটো হ'ল আবেদনৰ ফৰ্ম আপোনালোকে দেখুৱাইছে আবেদনকাৰীৰ নাম ইয়াতে নাম দিব লাগিব তারপর এতে স্বামীর নাম অর্থাৎ মহিলাজনীর স্বামীর নাম দিব লাগিব আবেদনকারীর জন্ম তারিখ ডেট অফ বার্থ ইয়াতে এস দিব বয়স দিব দিবেন স্বামীর মৃত্যুর তারিখ যেনদিনা এইজন মহিলার স্বামীর মৃত্যুবরণ করেছে তারপরে এতে কেটেগরি দিব এস টি এস সি এবি আপনাদের যন্ত্র হয় তারপর এতে আপনাদের ঠিকনা দিব প্ৰথমতে আছে ডিস্ট্রিক্ট তারপর হল ব্লক তারপর পঞ্চায়েত বা বিসিডি জি এই সময় দিয়ে দিব তারপর আপনাদের বাকি ডিটেইলসিনপত গাঁ ওয়ার্ড নাম্বার সীক্র পথ গৃহ যিকোনো এটা দি দিলেই হ'ব তাৰপিছত বেংকৰ ডিটেইলছ আপোনালোকৰ বেংকৰ ডিটেইলছসমূহ দিবলৈ অতি সাৱধানতা অৱলম্বন কৰি দিব প্ৰথমত আছে বেংকৰ নেম অৰ্থাৎ আপোনালোকে যোনটো বেংক একাউণ্ট দিছে ধৰক আপুনি ষ্টেট বেংক দিছে চেণ্ট্ৰেল বেংক দিছে

পিডিএস ফটো কার্ড নম্বর হলেও হব আছে আপনার ড্রাইভিং লাইসেন্স হলে হব তারপর আছে আপনার জব কার্ড জব কার্ড হলেও হবো ইত্যাদি সব পরিচয়পত্র নাই কমেও এখনৰ আপনার যিকোনো এখন কিন্তু পৰা আপনাদের দিবই লাগিব মুঠতে তো আগে সব নিশ্চয় বুঝে পেলায় তারপর দ্বিতীয় পেজত আপোনাৰ মোবাইল নাম্বাৰটো দিব পাৰে আৰু ইয়াতে চাওক মোৰ দ্বাৰা দাখিল কৰা সকলো তথ্য সত্য আৰু শুদ্ধ মই এই আঁচনিৰ বাবে আবেদন কৰিলোঁ ইয়াতে কিন্তু আপুনি এটা শিক্ষাৰুক্তি দিব লাগিব তাৰপিছত যোনজন মহিলাই আবেদন কৰিব সেইজন মহিলাই ইয়াতে চিগনেচাৰ কৰিব বা থাম লগাব লগাৰ পিছত আপোনালোকে এই ডিটেইলখিনি এবাৰ ফৰ্মটো যেনেকৈ ডাউনলোডিং কৰিব তেতিয়া কিন্তু এবাৰ আপোনালোকে এই তথ্যখিনি এবাৰ ভালদৰে পরি চাইব যাতে আপনাদের কোনো ধরনের ভুলবানি নয় তারপর যেতে নাকি আপনার ফর্মটা ফিল আপ হোক ফর্মটা ফিল আপ হওয়ার কি আপনাদের আপনাদের পঞ্চায়েত বা আপনাদের বিসিডি সি বা আপনাদের পৌরসভাত আপনাদের এই ফর্মটা জমা দিব লাগিব জমা দিয়ার পিছত এই ভেরিফিকেশন হব ভেরিফিকেশন হওয়ার পিছত যদি একসেপ্ট হয়ে যায় আপনাদের এককালীন পঞ্চাশ পঁচিশ হাজার টাকা লাভ করবে কিন্তু আপনাদের তিনশো টাকা এই আঁচনির জড়িয়ে লাভ করে থাকবে তো আশা কৰিছোঁ আপুনি নিশ্চয় জানিব পাৰিলে ইণ্টাৰটেইনমেণ্টৰ সাৰ্বজনী বিতা ফেঞ্চনৰ বিষয়ে যদি জানিব ভাল পাইছে নিশ্চয় লাইক এটা কৰিব আৰু আগৰ লগতে হেল্পফুলৰ গুৰুত্বপূৰ্ণ বিৰম পাই থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰক